হেল্ল' ভাই বন্ধুসকল নমস্কাৰ স্বাগতম জনালোঁ আপোনালোকক মোৰ এই নতুন ভিডিঅ'ত মই মানে আজি কল খেতি কৰাৰ বিষয়ে মানে এই ভিডিঅ'টো বনোৱা হৈছে মানে ত' মালভোগ কলৰ খেতি কৰিলে মানে কি ক'ত কোনটো সময়ত কি মানে সাৰ ব্যৱহাৰ কৰিব লাগে এইটো ভিডিঅ'তে মই গোটেইখিনি ক'ম মানে তো মোৰ ইয়াতে এই বিঘা মাটিত ডেৰশডাল পুলি ৰুম আৰু মই মানে তো চাই থাকিব ভিডিঅ'টো আপোনালোকে মোৰ এই পুলিটো মানে মই যোৱা হ'ল মানে তিনি মাহ মাৰ্চ মাহৰ মানতে ৰুইছিলোঁ মানে তো ভিডিঅ'টো এক দিয়া নাছিলোঁ মানে ভিডিঅ'টো তুলি পেলাই মানে আজিহে ভিডিঅ'টো আপলোড কৰিম মানে আৰু এইটো আজানি পেলাই মানে চিধা লাইন বনাই পেলাই দহ ফুট দহ ফুট ডিষ্টেঞ্চত এটা এটা গাৰা খান্দি গৈছোঁ মানে যাতে মই একবাৰতে পূৰা গোটেইখিনি গাড়ী গাৰাটো খান্দি পেলাই গোটেইখিনি কলগছটো একদিনতে মানে গোটেইখিনি একবাৰতে ৰুই দিব পাৰোঁ সহজ হয় আৰু মানে এটা বাই ষ্টে এটা এটা বাই এটা ষ্টেপ ক্লিয়াৰ কৰি গৈ আছোঁ মানে মই গাটাটো খান্দি ল'ম এতিয়া বাৰু খান্দি পেলাই কলটো ৰুম ৰোৱাৰ পাছত মানে কি কি দিব লাগে মানে কেতিয়া কোনটো মাহৰ কেই কেইমাহৰ মূৰত কি ভিটামিন দিব লাগে সেইটো মই মানে এইটো ভিডিঅ'ৰ জৰিয়তে মানে ক'ম মানে ত' চাই থাক আপোনালোকে ভিডিঅ'টো আৰু আপোনালোকে নিজৰ বন্ধু ভাই বন্ধু বান্ধৱীসকলকো শ্বেয়াৰ কৰিব যাতে তেখেতে গম পায় যে কল খেতি কেনেকুৱা কৰা যায় মানে ৰৌদত বহুত টান দিছিল মানে মই এইটো ত' এইটো মই কল কলপুলি মানে যোনটো কলপুলি বেলেগৰ পৰা কিনি কিনিছোঁ মানে সেইটো কল বাগানৰ পৰা সেইটো মানে কলপুলিটো লৈ যাম আৰু মই কলপুলিটো মই কিনাতে দহ টকা লৈছে মানে এডাল পুলিত দহ টকাকৈ মই কিনি আনিছোঁ বেলেগৰ পৰা এনেকুৱা অকলে কৰি আছোঁ মই মানে হাজিৰা কাজিৰা কোনো লোৱা নাই মই মোটামুটি মই ডেৰশডাল ৰুইছোঁ আৰু মানে ডেৰশডাল কলপুলি মালভোগ কলৰ পুলি লৈছোঁ এইখিনিয়ে মানে এইবাৰ সেইটো এটা নতুনকৈ বাগান বনোৱাত মানে মাত্ৰ ডেৰশডাল ৰুইছোঁ আৰু এইটো এনেকুৱা জমা কৰি থৈছোঁ এতিয়া ঠিলাল উঠাই পেলাই পূৰা বাগানত তো ডাইৰেক্টলি বেলেগ ৰোৱা ভিডিঅ' কৰা নহ'ল মানে ডাইৰেক্টলি ৰোৱা ক্লিয়াৰ হোৱাটোৱে ভিডিঅ'ত ভিডিঅ' কৰিলোঁ মানে মানে কেমেৰা ধৰিব মানুহ লোৱা নাছিলোঁ মানে মই অকলে মানে বাগানত অকলে অকল বস্তু আনি পেলাই অকলে ৰুইছোঁ মানে তো সেইটো হৈছে মোটামুটি ৰোৱাৰ পৰা দুই সপ্তাহমানৰ পাছত ভিডিঅ' তাৰে পাছত হ'ল এইটো মোটামুটি দুমাহমান পাছত মই তোমাৰ কল বস্তু অকণমান কিবা হৈছে মানে ছাকল তাকল সোমাই পেলাই অকণমান কিবা বেয়া হৈছে মানে আৰু ইয়াতে বোন মৰা ঔষধ দিছোঁ যাতে বোনটো ক্লিয়াৰলি মৰে হাইজেক মাৰিছোঁ তাৰপাছত এই কলৰ গৰুটো মানে এই চাঁচি চাঁচি দিছোঁ মানে যাতে ইয়াতে ভিটামিন দিব পাৰোঁ মানে তো এইটো মানে ভিটামিন দিছোঁ মানে তিনি মাহমান হোৱাৰ পাছত ত' তিনি তিনিমাহ আমাৰ যেতিয়া ৰোৱাৰ পৰা তিনিমাহমান হৈ গ'লে মানে এইটো ঘৰত ৰাউনকৈ ভিটামিন দিব লাগে মানে সেইটো ভিটামিনটো ইয়াতে দিয়া হৈছে মানে মোৰ ডেৰশডাল পুলিত মোটামুটি মই পঁচিছ কিলো ইউৰিয়া দিছোঁ তাৰপাছত ত্ৰিছ কিলো চুপাৰ দিছোঁ চুপাৰ দু চুপাৰ আৰু ইউৰিয়া দুটা মিক্স কৰি পেলাই মানে ছাইডত ঘৰত মানে ৰাউণ্ড কৰি পেলাই এক ফুট এক ফুট ডিষ্টেঞ্চত দিব লাগে মানে মোৰ অকণমান সৰু হৈছে দিয়াটো এইটো তো এইটো দিয়া হোৱাৰ পাছত মানে এসপ্তাহ বা দুসপ্তাহৰ পাছত এইটো ভিডিঅ' কৰিছিলোঁ মানে মই তো গছৰ চেহেৰাটো অকণমান ভাল হৈছে মানে ভিটামিনটো নিদিলে মানে গছৰ চেহেৰাটো ইমান ভাল নহয় মানে ইউৰিয়া আৰু চুপাৰ দিছোঁ মানে মই তো সেইটো আৰু মোটামুটি ইউৰিয়া ভিটামিন দিয়া এমাহমান পাছত ভিডিঅ' বনাইছিলোঁ গছৰ পুলিটো আগত চাই অকণমান বেছি মানে বহুতখিনি বেছি ভাল হৈছে মানে ইউৰিয়া আৰু ছুপাৰ দুটাও মিক্স কৰি দিছোঁ ডেৰশডাল গছত মাত্ৰ মই ইউৰিয়া কিনিছোঁ পঁচিছ কিলো আৰু ছুপাৰ ত্ৰিছ কিলো এনেকৈ দুটাও মিক্স কৰি পেলাই গৰু গৰতে বঢ়িয়াকৈ ৰাউণ্ড কৰি এক ফুট এক ফুট ডিচটেঞ্চত ডিচটেঞ্চত মানে ৰাউণ্ডকৈ দি দিছিলোঁ মানে দুটা পাতটো পাতগিলাও কালাৰগিলা আহি গৈছে মানে বহুত ধুনীয়াকৈ আগত ভিটামিন দিয়া নিদিয়া সময়ত মানে এনেকুৱা নাছিল মানে গছটো মানে চেহেৰাটো ভাল হোৱা নাছিলে মানে এতিয়া ঔষধ বা ভিটামিন দিয়াৰ লগে লগে চেহেৰাটো মানে ভাল হৈ গৈছে সেইটো মাটিটো অলপ ক'লা ক'লা পৰি গৈছে ভিটামিন দিয়াটো সেইটো গৈছিলে অকণমান মানে বহুতখিনি ভাল হয় আৰু না ভিটামিন নিদিলে মালভোগ কলত একোৱেই নহয় মানে ঘৰত ভিটামিন নিদিলে আৰু পকা খাৱাৰো পকা খাৱাৰ ভিডিঅ' নেক্সট নেক্সট ভিডিঅ'ত দিম মই যিটো পাতত যোনটো পকা খায় পকা খালে মানে ফলটো মানে ভাল ছাইজ নহয় মানে তো সেইটোতো পাতত কি কি ঔষধ দিব লাগে পকা খাৱাত বা পকা খাৱাটো ভাল হোৱাৰ কাৰণে কি ঔষধ ব্যৱহাৰ কৰিব লাগে সেইটো মই আপোনালোকক নেক্সট ভিডিঅ'ত জনাম মানে নেক্সট ভিডিঅ' বনাম মই বনাম মানে মই কল পুলিটো ৰোৱাটো মানে দেৰি হ'ল মানে ভিডিঅ'টো আজি বনাইছোঁ মানে তো ভিডিঅ'টো আজি এৰিম আজিলৈকে মানে মোৰ কলগছটো ডাঙৰ হ'ল মানে ফল লগা নাই নেচোন ডাঙৰ হৈ গ'ল তো মই এই সৰুৰ ভিডিঅ'টো মানে এতিয়াহে এৰিম মানে আৰু তো চাই থাকিব আপোনালোকে ভিডিঅ'টো এনেকুৱা গড়ৰ চাচি দিয়াটো মোৰ অকণমান এইবাৰ ফাৰ্ষ্ট টাইমটো সৰু হৈছে মানে অকণমান বহল কৰিব লাগিছে দুই ফুটমান গৰতে মানে দুই ফুটমান বহল কৰিব লাগে মানে এইটো মোৰ মানে এক ফুট এক ফুট মানেই বহল কৰা হৈছে এইটো আছিল এতিয়াৰ ভিডিঅ' মোটামুটি ছিক্স মান্থ ছিক্স মান্থ হৈ গৈছে মানে পূৰা ৰোৱাৰ পৰা ছিক্স মান্থমান হোৱাৰ পাছত এনেকুৱা চেহেৰা উঠি গৈছে মোৰ মানে গোটেই বোনখিনি বহুতখিনি বোন হৈছে মানে ত' বোনখিনি মই হাইজেক মাৰিছোঁ বাৰু নেক্সট ভিডিঅ'ত আপোনালোকক দেখাম আৰু ভিটামিন দিয়াটো নেক্সট ভিডিঅ'টো দেখাম আৰু নেক্সট টাইম ভিডিঅ' ত' ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপোনালোকে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব যদি আপোনালোকে কিবা জানিব বিচাৰে ত' কমেণ্ট বক্সত কমেণ্ট কৰি দিলে হ'ল মই আপোনালোকক ভিডিঅ' বনাই পেলাই মানে কৈ দিম আৰু মানে তো ধন্যবাদ মোৰ ভিডিঅ'টো ইয়াতে মানে বন্ধ কৰা হ'ল মানে এইটো মানে ছিক্স মান্থ হ'ল মানে এইটো কল বস্তু ছিক্স মান্থৰ ওপৰত এনেকুৱা চেহেৰা হৈ গৈছে মানে এইটো বঢ়িয়া চেহেৰা হৈ গৈছে মানে ছিক্স মান্থত যেতিয়া ভিটামিন দিয়াৰ পৰা তো এতিয়া আৰু ছিক্স মান্থ হোৱাৰ লগে লগে ভিটামিন দিব সময় হৈ গৈছে তো নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ